Hello guys, ৰিয়ান আছাম গড ফাৰ্মলৈ আপোনালোকক স্বাগতম জনাইছোঁ। নতুনকৈ খোলা এখন ৰিয়ান আছাম গড ফাৰ্ম নতুনকৈ খোলা হৈছে। 4 মাহ পূৰ্বে ইয়াতে ফাৰ্মখন খোলা হৈছে।
এয়া ৰিয়ান আছাম গোট ফাৰ্ম। এইটো এটা খাচী হয়। এইটো 5 মাহৰ খাচী। এই দুটা পাঠি, ফুল পাঠি, গাভিনী হয়। এইটো এটা মাকা, এইটো এটা কলা, সেইটো পোৱালি। এইটো এটা খাচী হয়, 4 মাহৰ খাচী। এইটো এটা মুৰ্গীৰ বাহা, মুৰ্গীৰ ঘৰ। আৰু মই দেখাই আছো এই আমাৰ ফাৰ্ম। যোনে যোনে মোৰ চেনেলটো লাইক সাবস্ক্ৰাইব কৰা নাই তেওঁলোকে সাবস্ক্ৰাইব কৰি লাইক কমেণ্ট শ্বেয়াৰ কৰিব। লগতে খাচী লাগিলে আমাক লগত যোগাযোগ কৰিব পাৰে। মই দেখাই আছো আমাৰ খাচী কিমান ডাঙৰ। দুটা এৰি দিয়া হৈছে বাহিৰত ঘাঁহ খোৱাৰ কাৰণে। এইটো এটা পাঠি, ফুল পাঠি। এইটো এটা খাচী হয়। এইটো পোৱালি, এইটো মাকা হয়। টোটেল 16 জনী আছে। এইটো মোৰ এৰিয়া। এইটো মোৰ ছাগলী ঘৰ। মাকাটো পলাই থাকে। এইটো এই গৈ আছে, এইটো খাচী হয়। দাঁত গজাই নাই আৰু আছে ক'ত ক'ত খাই আছে। এইটো মুৰ্গীৰ ফাৰ্ম বনাই আছো, হোৱা নাই বৰ্তমানলৈকে। মুৰ্গী 18টা মুৰ্গীৰ ষ্টাৰ্ট কৰিছোঁ আৰু 14টা ছাগলীৰে ফাৰ্মখন ষ্টাৰ্ট কৰিছোঁ। ক'ত আৰু খাই আছে, বিচাৰি পোৱা নাই ক'ত গৈছে। ভালকৈ দেখাম আবেলি সন্ধিয়া দানা দিয়াৰ টাইমত। ৰিয়ান আছাম গোট ফাৰ্মখন খুলিব আজি 4 মাহেই হ'ল, নতুনকৈ খুলিছোঁ। সৌজনী এইজনী বগা। সুন্দৰভাৱে এটা চিৰি বনাই দিছোঁ উঠাৰ কাৰণে। ইয়াত খোৱাৰ কাৰণে পাত দিয়া। ধুনীয়াছে খাই আছে। তাত দুজনী আছে।
দেখাব চেষ্টা কৰিম। এই দুজনী আছে তাত, সুন্দৰভাৱে খাই আছে। ইজনী খাচী 3 মাহৰ। এইটো মোৰ ঘৰ থকাৰ কাৰণে ছেপাৰেটকৈ বনাই লৈছোঁ। ইফালে মুৰ্গী ঘৰ বনাইছোঁ। গছ গছনি হাবি টাউনতে 6 বিঘাৰ প্লট হয়। ফাৰ্মখন খুলিব আজি 4 মাহে হ'ল। 4 মাহত মোটামুটি ঠিকেই দেখা গ'ল। আপোনালোকে যদি ফাৰ্ম খুলিম বুলি ভাবে তেতিয়াহ'লে এনেকৈ কৰিব লাগে। এইটো তামোল গছৰ পৰা বনোৱা হৈছে। তাত মাখা আৰু পোৱালিটো থকাৰ কাৰণে এখন ঢাৰি পাৰি দিছোঁ। ইফালেও পিচটো বহুত ডাঙৰ এৰিয়া হয়। মোৰ চেনেলটো যোনে চাই আছে লাইক কমেণ্ট শ্বেয়াৰ কৰিব, লগতে ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। ছাবস্ক্ৰাইব কৰিলে নতুন মই যিকেইটা ভিডিঅ' দিওঁ, নতুন ভিডিঅ' সেইকেইটা আপোনালোকে চাই থাকিব পাৰিব, অতি সোনকালে পাই যাব। ৰিয়ান আছাম গোট ফাৰ্ম।